নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এডুকেশ্যনেল আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ তেৰ ভাৰতত ইংৰাজ শাসনৰ প্ৰতিষ্ঠা সম্প্ৰসাৰণ আৰু দৃঢ়ীকৰণ ইতিমধ্যে আমি এই পাঠটিৰ সাৰংশভাগ আলোচনা কৰিছোঁ আজি আমি এই পাঠটিৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা এইবাৰ চোৱা দুই নম্বৰ প্ৰশ্ন দুই নম্বৰত দিছে শুদ্ধ উত্তৰ বাচি উলিওৱা ইয়াৰে ক নম্বৰটো চোৱাচোন পণ্ডিচেৰী ইংৰাজসকলৰ বাণিজ্য কুঠি আছিল এইটো হৈছে অশুদ্ধ ক নম্বৰ চোৱা ফৰাচীসকলে চালাবট জঙক হায়দৰাবাদৰ নিজাম পাতিছিল এইটো হৈছে শুদ্ধ ক নম্বৰ চোৱা চিৰাজ উদ্দৌল্লা আলিৰবী খাৰ ডাঙৰ জীয়েকৰ পুত্ৰ আছিল এইটো হৈছে অশুদ্ধ ঘ নম্বৰ চোৱা পলাচী নামৰ ঠাইখন ভাগীৰথী নদীৰ পাৰত অৱস্থিত আছিল এইটো হৈছে শুদ্ধ ওৱা নম্বৰ চোৱা ৰেগুলেটিং এক্ট বংগৰ গৱৰ্ণৰ গৰাকীক গৱৰ্ণৰ জেনেৰেল পদলৈ উন্নীত কৰে এইটো হৈছে শুদ্ধ প্ৰথম ছটো চোৱা লৰ্ড ৱেইলেছলিয়ে স্বত্ববিল্প নীতি প্ৰৱৰ্তন কৰিছিল এইটো হৈছে অশুদ্ধ এইবাৰ চোৱা তিনি নম্বৰ ইয়াতে দিছে ক্ৰমানুসাৰে সজোৱা চিৰাজ উদ্দোলা মিৰ্জাফৰ আলিৰ বৰদিশা আৰু মিৰ্কামিজ উত্তৰটো চোৱাচোন আলিৰ বৰদিশা চিৰাজুদ্দোলা মিৰ্জাফৰ মীৰকামিজ এইবাৰ চোৱা চাৰি নম্বৰ প্ৰশ্ন ইয়াতে চমু উত্তৰ লিখা ইয়াৰ ক নম্বৰটো চোৱাচোন প্ৰথম কৰ্ণাটক যুদ্ধ উত্তৰ হৈছে সুযোগ সন্ধানী ইংৰাজৰ নৌবাহিনীয়ে সোতৰশ পঞ্চল্লিছ খ্ৰীষ্টাব্দত ভাৰতৰ দক্ষিণ পূব উপকূলত ফৰাচী জাহাজ অৱৰুদ্ধ কৰি পণ্ডিচেৰীলৈ ভাবুকিৰ সৃষ্টি কৰিলে সেই সময়ত জোচেফ ফ্ৰান্সিছ ডোপ্লে পণ্ডিচেৰীৰ গৱৰ্ণৰ আছিল চতুৰ দূৰদৰ্শী আৰু তীক্ষ্ণ বুদ্ধিসম্পন্ন গৱৰ্ণৰ ডোপ্লেই প্ৰত্যুত্তৰত ইংৰাজৰ অধীনত থকা মাদ্ৰাজ দখল কৰিছিল ইংৰাজসকলে নিৰুপায় হৈ কৰ্ণাটক নৱাবৰ সহায় বিচাৰিলে কৰ্ণাটকৰ নৱাবে ইংৰাজৰ সহায়ৰ বাবে পঠোৱা প্ৰকাণ্ড সৈন্য বাহিনীয়েও ফৰাচীৰ হাতত পৰাজয় বৰণ কৰিছিল কিন্তু হঠাতে ইউৰোপত দুই জাতিৰ মাজত হোৱা সন্ধিৰ লগে লগে ভাৰততো ইংৰাজ আৰু ফৰাচীৰ মাজত সন্ধি হয় সেই সন্ধিমৰ্মী ফৰাচীসকলে ইংৰাজৰ পৰা দখল কৰা ঠাইবোৰ পুনৰ ঘূৰাই দিয়ে ইয়ে ইতিহাসত কৰ্ণাটকৰ প্ৰথম যুদ্ধ বুলি জনাজাত শ নম্বৰ চোৱা ডুপলে উত্তৰ চোৱাচোন জোচেফ ফ্ৰান্সিছ ডুপ্লেই পণ্ডিচেৰীৰ গৱৰ্ণৰ আছিল চতুৰ দূৰদৰ্শী আৰু তীক্ষ্ণ বুদ্ধিসম্পন্ন গৱৰ্ণৰ ডুপ্লেই ইংৰাজৰ অধীনত থকা মাদ্ৰাজখন দখল কৰিছিল ডুপ্লেৰ নেতৃত্বত ফৰাচী সূন্যই কৰ্ণাটকৰ নবাবৰ লগ হৈ ইংৰাজী কৰা আক্ৰমণকো প্ৰতিহিত কৰিছিল সুযোগ সন্ধানী ডুপ্লেই গোপনে মুজাফৰ জং আৰু চান চাহিবক সহায় কৰি হায়দৰাবাদ আৰু কৰ্ণাটকৰ ৰাজ্যৰ আভ্যন্তৰীণ ঘটনাত হস্তক্ষেপ কৰিছিল এইবাৰ চোৱা গ নম্বৰ পলাচী যুদ্ধ উত্তৰ হৈছে পলাচী যুদ্ধ সোতৰশ সাতাৱন্ন খ্ৰীষ্টাব্দত মুৰ্ছিদাবাদৰ পৰা তেইছ মাইল দক্ষিণে ভাগীৰথী নদীৰ পাৰৰ পলাচী নামৰ ঠাইত বংগৰ নৱাব চিৰাজ উদ্দোলাৰ সৈ সৈন্যৰ লগত ইংৰাজৰ যুদ্ধ সাময়িক দৃষ্টিকোণৰ পৰা পলাচী যুদ্ধ যুদ্ধ বুলি ক'ব নোৱাৰি যদিও এই যুদ্ধই ভাৰতীয় ইতিহাসত এক গুৰুত্বপূৰ্ণ স্থান দখল কৰিছে এই যুদ্ধত জয়ী হৈয়েই ইংৰাজসকলে বংগৰ লগতে ভাৰতৰ আভ্যন্তৰীণ ৰাজনীতিত প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সুবিধা পায় এইবাৰ চোৱা ঘ নম্বৰ ৰেগুলেটিং এক উত্তৰ হৈছে ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন নিয়ন্ত্ৰণ তথা সুদৃঢ় কৰাৰ বাবে ব্ৰিটিছ সংসদে ৰেগুলেটিং এক্ট নামৰ এখন আইন প্ৰণয়ন কৰি বলবৎ কৰিছিল এই আইনৰ দ্বাৰা বংগদেশৰ গৱৰ্ণৰৰ পদটো গৱৰ্ণৰ জেনেৰেললৈ উন্নীত কৰা হৈছিল তেওঁৰ কাম কাজত সহায় কৰিবৰ বাবে এখন চাৰিজনীয়া কমিটি গঠন কৰা হয় বোম্বাই আৰু মাদ্ৰাছাৰ গৱৰ্ণৰ দুজনক বংগৰ গৱৰ্ণৰ জেনেৰেলৰ অধীনস্থ কৰা হয় ৰেগুলেটিং এক্টৰ সাংবাদিক সাংবিধানিক গুৰুত্ব যথেষ্ট আছে এই আইনমতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰাজনৈতিক কাৰ্যক ভাৰতত স্বীকৃতি দিয়া হৈছিল ইয়াৰ দ্বাৰা ভাৰতত ইংৰাজ চৰকাৰৰ স্থায়ী শাসনৰ পাতনি মেলা হৈছিল কিন্তু ৰেগুলেটিং এক্ট বংগৰ গৱৰ্ণৰ জেনেৰেলগৰাকীৰ ক্ষমতা নিৰ্দিষ্ট কৰি নিদিয়াৰ বাবে পৰৱৰ্তী সময়ত এই আইন বিফলতাৰ সন্মুখীন হয় ইয়াৰ পিছৰ চোৱা পোন্ধৰ নম্বৰ পীটৰ ভাৰত শাসন আইন উত্তৰ হৈছে সোতৰশ চৌৰাশী খ্ৰীষ্টাব্দৰ আগষ্ট মাহত বলবৎ কৰা পীটৰ ভাৰত শাসন আইন এই আইন ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী উইলিয়াম পিটৰ নামেৰে নামাকৰণ কৰা হৈছিল এই আইন অনুসৰি ভাৰতত ছয়জনীয়া সদস্যৰে এখন নিয়ন্ত্ৰক মণ্ডলী গঠন কৰা হয় এই সদস্যসকলে ভাৰতত কোম্পানীৰ কাম কাজৰ তদাৰ তদাৰক কৰিব বংগদেশত গৱৰ্ণৰ জেনেৰেলৰ পৰিষদৰ সদস্য সংখ্যা চাৰিজনৰ ঠাইত তিনিজনকৈ হ্ৰাস কৰা হয় তদুপৰিখন আঞ্চলিক সভা গঠন কৰা হয় ইয়াৰ সদস্যসকলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ চাকৰিত নিযুক্তি আৰু বাতিলৰ অধিকাৰ লাভ কৰে পিতৰ ভাৰত আইনে পৰৱৰ্তী ব্ৰিটিছ সাম্ৰাজ্যৰ শাসনৰ ভেটি স্থাপন কৰে এই আইনৰ দ্বাৰা বংগদেশৰ গৱৰ্ণৰ জেনেৰেলৰ পদটোক অধিক শক্তিশালী কৰি তোলা হৈছিল ভাৰতত কেন্দ্ৰীয়ভাৱে শাসন চলোৱাৰ মূল আঁচনি পিতৰ ভাৰত আইনে সূচনা কৰিছিল বুলি ক'ব পাৰি এইবাৰ চোৱা প্ৰথম চটো চিৰস্থায়ী বন্দোবস্ত উত্তৰ চোৱা গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছে চিৰস্থায়ী বন্দোবস্তৰ ব্যৱস্থাটো প্ৰৱৰ্তন কৰিছিল কৃষিভূমিৰ ক্ষেত্ৰত চিৰস্থায়ী বন্দোবস্ত লগোৱা হৈছিল আৰু এই ভূমিসমূহ ভাগ ভাগ কৰি একোজন জমিদাৰৰ তত্বাৱধানত দিয়া হৈছিল জমিদাৰসকলে এটা নিৰ্ধাৰিত ৰাজহ ইষ্ট ইণ্ডিয়া কোম্পানীক বাৰ্ষিক খাজনা হিচাপে দিব লাগিছিল এই খাজনা দিব নোৱাৰিলে জমিদাৰী চৰকাৰৰ হাতলৈ গৈছিল এই ব্যৱস্থাৰ জৰিয়তে লৰ্ড কৰ্ণৱালিছে তেওঁৰ সাত বছৰীয়া কাৰ্যকালত যথেষ্ট পৰিমাণে অৰ্থ সংগ্ৰহ কৰি কোম্পানীৰ ৰাজভঁড়াল চহকী কৰিছিল চিৰস্থায়ী বন্দোবস্তৰ আন এটি উল্লেখযোগ্য দিশ হ'ল এক শ্ৰেণীৰ নতুন জমিদাৰৰ উত্থান চিৰস্থায়ী বন্দোবস্তৰ ফলত পুৰণি জমিদাৰবিলাকে কোম্পানীক ৰাজহ দিব নোৱাৰিলে তেওঁলোকৰ মাটি নিলামত বিক্ৰী হৈছিল এই নিলামৰ মাটি সেই সময়ৰ ধনী শ্ৰেণীয়ে ক্ৰয় কৰিছিল এই ধনী শ্ৰেণীৰ পিছে কৃষি কৰ্মৰ লগত কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিল সেয়েহে এই ধনী শ্ৰেণীয়ে কৃষকসকলৰ ওপৰত খাজনাৰ বোজা বৃদ্ধি কৰিছিল ফলস্বৰূপে কৃষকসকল সততে ধাৰৰ বোজা সহ্য কৰিব লগা হৈছিল এই নতুন ধনী শ্ৰেণীটো ইংৰাজৰ আইনমতে মাটিৰ মালিক আছিল এইবাৰ চোৱা পাঁচ নম্বৰ প্ৰশ্ন বংগৰ ঘৰুৱা বিবাদেই ইংৰাজৰ বংগৰ দখলৰ প্ৰধান কাৰণ কথাষাৰৰ যথাৰ্থতা নিৰ্ণয় কৰা উত্তৰ চোৱা সোতৰশ ছাপন্ন খ্ৰীষ্টাব্দত বংগৰ নবাব আলিৰ বৰদিখাৰ মৃত্যু হয় নবাবৰ মৃত্যুৰ পাছত তেওঁৰ কোনো পুত্ৰ সন্তান নথকাত নবাবী পদক লৈ বিবাদৰ সূত্ৰপাত হয় নবাব আলিৰ বৰদিখাৰ মৃত্যুৰ আগতে তেওঁৰ তিনিগৰাকী জীয়েকৰ ভিতৰত সৰু জীয়েকৰ পুত্ৰ চিৰাজুদোলাক বংগৰ নৱাব হিচাপে উত্তৰাধিকাৰী পাতি থৈ গৈছিল সেইমতে আলিৰ বদিঘাৰ মৃত্যুৰ পিছত চিৰাজুদৌলা বংগৰ নবাব হয় কিন্তু ডাঙৰ জীয়েক খাচীটী বেগম আৰু মাজু জীয়েকৰ পুত্ৰ চৌকজঙ বংগৰ সিংহাসনৰ দাবীদাৰ আছিল সেই সময়ত খাচীটি বেগম ঢাকাৰ শাসনকৰ্তা আছিল বংগৰ দেৱান ৰাজবল্লভ ঘাচিটি বেগমৰ সমৰ্থন আছিল সিংহাসনৰ পৰা বঞ্চিত হৈ তেওঁলোকে চিৰাজ উদ্দৌলাৰ বিৰুদ্ধে ষড়যন্ত্ৰ লিপ্ত হয় সেই গৃহকণ্ডলৰ সুযোগ লৈ ইংৰাজ আৰু ফৰাচীসকলে নিজকে শক্তিশালী আৰু সুৰক্ষিত কৰিবলৈ বংগদেশত সামৰিক দুৰ্গ নিৰ্মাণ কৰিবলৈ অগ্ৰসৰ হয় এতিয়া চোৱা সাত নম্বৰ প্ৰশ্ন ইট ইণ্ডিয়া কোম্পানীৰ সাম্ৰাজ্যবাদী নীতি কি কি কাৰ্যাৱলীৰ দ্বাৰা প্ৰকাশ পাইছিল আলোচনা কৰা উত্তৰটো চোৱাচোন ইটছ ইণ্ডিয়া কোম্পানীৰ সাম্ৰাজ্যবাদী নীতি তলত উল্লেখ কৰা কাৰ্যাৱলীৰ দ্বাৰা প্ৰকাশ পাইছিল এক নম্বৰ চিৰস্থায়ী বন্দোবস্ত গৱৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণালিছে চিৰস্থায়ী বন্দোবস্তৰ ব্যৱস্থাটো প্ৰৱৰ্তন কৰিছিল কৃষিভূমিৰ ক্ষেত্ৰত চিৰস্থায়ী বন্দোবস্ত লগোৱা হৈছিল আৰু এই ভূমিসমূহ ভাগ ভাগ কৰি একোজন জমিদাৰৰ তত্বাৱধানত দিয়া হৈছিল জমিদাৰসকলে এটা নিৰ্ধাৰিত ৰাজহ ইষ্ট ইণ্ডিয়া কোম্পানীক বাৰ্ষিক খাজনা হিচাপে দিব লাগিছিল এই খাজনা দিব নোৱাৰিলে জমিদাৰী চৰকাৰৰ হাতলৈ গৈছিল এই ব্যৱস্থাৰ জৰিয়তে লৰ্ড কৰ্ণৱালিছে তেওঁৰ সাত বছৰীয়া কাৰ্যকালত যথেষ্ট পৰিমাণে অৰ্থ সংগ্ৰহ কৰি কোম্পানীৰ ৰাজভঁৰাল চহকী কৰিছিল চিৰস্থায়ী বন্দোবস্তৰ আন এটি উল্লেখযোগ্য দিশ হ'ল এক শ্ৰেণীৰ নতুন জমিদাৰৰ উত্থান চিৰস্থায়ী বন্দোবস্তৰ ফলত পুৰণি জমিদাৰবিলাকে কোম্পানীক ৰাজহ দিব নোৱাৰিলে তেওঁলোক তেওঁলোকৰ মাটি নিলামত বিক্ৰী হৈছিল এই নিলামৰ মাটি সেই সময়ৰ ধনী শ্ৰেণীয়ে ক্ৰয় কৰিছিল এই ধনী শ্ৰেণীৰ অধিক অংশৰে পিছে কৃষি কৰ্মৰ লগত কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিল সেয়েহে এই ধনী শ্ৰেণীয়ে কৃষকসকলৰ ওপৰত খাজনাৰ বোজা বৃদ্ধি কৰিছিল ফলস্বৰূপে কৃষকসকলৰ সততে ধাৰৰ বোজা সহ্য কৰিব লগা হৈছিল এই নতুন ধনী শ্ৰেণীটো ইংৰাজৰ আইনমতে মাটিৰ মালিক আছিল দুই নম্বৰ কৰদ মৈত্ৰী নীতি গৱৰ্ণৰ জেনেৰেল ৱেলেছলীয়ে এই নীতি ভাৰতত প্ৰয়োগ কৰিছিল যি দেশীয় ৰজাই কৰদ মৈত্ৰী নীতি মানি ল'ব তেওঁলোকক ইংৰাজ সৈন্য বাহিনীয়ে সুৰক্ষা দিব কিন্তু তাৰ বাবদ দেশীয় ৰজাই সৈন্য বাহিনীৰ খৰচ বহন কৰিব লাগিব আকৌ কৰদম নীতিৰ অন্তৰ্ভুক্ত ৰাজ্যৰ ৰজা অকৰ্মণ্য বুলি পৰিগণিত হ'লে তেনে দেশীয় ৰজাক কোম্পানী চৰকাৰে ক্ষমতাচ্যুত কৰিব পাৰিব আৰু ৰাজ্যখন ব্ৰিটিছ চৰকাৰৰ পোনপটীয়া শাসনৰ তললৈ যাব বহুতো দেশীয় ৰজাই কৰদ মৈত্ৰী নীতিৰ বান্ধোনত সোমাই ৰাজ্য হেৰুৱাব লগা হৈছিল ফলত ইংৰাজ সাম্ৰাজ্য বিস্তাৰৰ বাট মুকলি হৈছিল এই কৰ মৈত্ৰী নীতিৰ জৰিয়তে কেইবাখনো ৰাজ্য ব্ৰিটিছৰ অধীনলৈ গৈছিল তিনি নম্বৰ স্বত্ববিল্প নীতি কোম্পানীৰ কাৰ্যকালৰ আন এটা সাম্ৰাজ্যবাদী নীতি হ'ল স্বত্ব বিলপ নীতি ওঠৰশ চৌত্ৰিছ খ্ৰীষ্টাব্দত কোম্পানীৰ বোৰ্ড অৱ ডাইৰেক্টৰসকলে এই নীতি উদ্ভাৱন কৰি ভাৰতত ব্ৰিটিছ ৰাজ্যৰ বিস্তাৰৰ প্ৰয়াস কৰিছিল এই নীতিৰ জৰিয়তে ব্ৰিটিছ কিছুমান দেশীয় ৰাজ্যৰ ৰজাৰ স্বত্ববিলোপ কৰিছিল স্বত্ববিলোপ নীতিয়ে ভাৰতৰ ব্ৰিটিছ চৰকাৰক অতিশয় শক্তিশালী কৰি তুলিছিল স্বত্ববিলোপ নীতিৰ মূল কথা হ'ল ব্ৰিটিছৰ আশ্ৰয়ত থকা ৰাজ্যবোৰৰ উত্তৰাধিকাৰী নাথাকিলে ব্ৰিটিছ চৰকাৰৰ অনুমতি নোলোৱাকৈ তেওঁলোকে তুলনীয় উত্তৰাধিকাৰী ল'ব নোৱাৰিব আৰু অনুমতিবিহীন উত্তৰাধিকাৰী থাকিলেও সেই ৰাজ্য কোম্পানীৰ হস্তগত হ'ব ব্ৰিটিছ চৰকাৰে স্বত্ব বিলোপ নীতিৰ ৰজাৰ উপাধি খিতাপ পেঞ্চন আদিৰ ক্ষেত্ৰতো প্ৰযোজ্য বুলি ঘোষণা কৰিছিল উত্তৰাধিকাৰীবিহীন ৰাজ্যই এই সকলোবোৰ সুবিধা হেৰুৱাব লগা হৈছিল এইবাৰ চোৱা আঠ নম্বৰ প্ৰশ্ন লৰ্ড দেওলাছীয়ে স্বত্ববিলোপ নীতি প্ৰয়োগ কৰি কোনকেইখন ৰাজ্য কোম্পানীৰ শাসনাধীন কৰিছিল তাৰ এখন তালিকা প্ৰস্তুত কৰা উত্তৰ চোৱাচোন লৰ্ড দেৱধাচীয়ে স্বত্ব বিলপ নীতি প্ৰয়োগ কৰি অধীনলৈ অনা ৰাজ্যবোৰ তলত উল্লেখ কৰা হ'ল ওঠৰশ ঊনচল্লিছ খ্ৰীষ্টাব্দত মণ্ডতি ওঠৰশ চল্লিছ খ্ৰীষ্টাব্দত কলাবা ওঠৰশ চৌৰাল্লিছ খ্ৰীষ্টাব্দত ছাতাৰা জোধপুৰ আৰু সম্বলপুৰ ৰাজ্য ওৰশ পঞ্চাছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ চৌৱান্ন খ্ৰীষ্টাব্দৰ ভিতৰত ভাগলপুৰ উদয়পুৰ নাগপুৰ আৰু ঝান্সী কোম্পানীৰ শাসনাধীন কৰিছিল এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা ধন্যবাদ